এস পি ৰুণা নেওগে 30 লাখ টকা লৈছে। হয়, আপোনালোকে ঠিকে ভাবিছে বা ঠিকে শুনিছে, এস পি ৰুণা নেওগ তেওঁ লখিমপুৰৰ এস পি আছিলে। যিটো সময়ত জন্মনি ৰাভাৰ মৃত্যু হৈছিল তেতিয়া এস পি হিচাপে লখিমপুৰত আছিলে ৰুণা নেওগ। আৰু জন্মনিৰ মৃত্যুৰ পিছদিনাখনে ৰুণা নেওগক তাৰ পৰা বদলি কৰা হৈছিলে। আৰু ইয়াতে আপোনালোকে ভাবি চাওকচোন, বদলি কিয় কৰিব লাগে? আজি 7 বছৰ লখিমপুৰত এস পি হিচাপে থাকিলে, 7 বছৰ তেওঁ আৰক্ষী থানাত থাকিলে ৰুণা নেওগে চকী সলনি কৰিব পৰা নাছিলে, আৰু জন্মনিৰ মৃত্যুৰ পিছদিনাখনে তেওঁৰ চকী সলনি কৰিলে। এইটোৰ কেনেধৰণৰ কথা? আৰু ইয়াতো অনুমান কৰিব পাৰি যে জন্মনিৰ মৃত্যুৰ ৰহস্যত নিশ্চয় কিবা এটা আছে, যাৰ কাৰণে লীনা দলে আৰু ৰুণা নেওগক তাৰ পৰা বদলি কৰি দিয়া হৈছিলে। আৰু এটা কথা যে ৰুণা নেওগক যেতিয়াই বদলিকৰণৰ নিৰ্দেশনা আহে আৰু তেতিয়াই ৰুণা নেওগে জানিব পৰা মতে, এইটো হাছিনাই কোৱা কথা, ৰুণা নেওগে তেতিয়া কি কৰে, নকল ফোন আৰু নকল পইচা জালি নোট নকল ফোনৰ বেপাৰীৰ পৰা টকা পইচা উঠাই পিনে ওপৰ মহলত মেনেজ কৰা বুলি শুনিছোঁ। ওপৰ মহলত বা কাক মেনেজ কৰে নাজানোৰো, ওপৰ মহলত মেনেজ কৰি তেওঁৰ নিৰ্দেশনা বাতিল কৰে, তেওঁ বদলিকৰণৰ নিৰ্দেশনা বাতিল কৰে। এইটোৰ কেনেধৰণৰ কথা চাওকচোন, তেওঁ মানে আজি 7 বছৰ ধৰি ৰুণা নেওগে এনেকৈ খামোচ মাৰি ধৰিলে চকী কোনেও লৰচৰ কৰিব নোৱাৰিলে। আৰু সময়ে সময়ে ৰুণা নেওগে এটা ভাবুকি দিয়ে যে মই অজন্তা নেওগৰ ভতিজা ছোৱালী হয়, মোক কোনেও একো কৰিব নোৱাৰা, তোৰ নিচিনা এজনী কি কৰিবি বোলে, এনেকৈ মানে সময়ে সময়ে ভাবুকি দিয়ে, দম দিয়ে যে অজন্তা নেওগৰ ভাৱতে মানে কি উঠি ৰজা বহি ৰজা হৈ আছে নেকি ৰুণা নেওগে। আপোনালোকে চিন্তা কৰিবচোন, সেই ৰুণা নেওগে আজি জন্মনি মৃত্যুৰ পিছদিনাখনে যদিও বদলি হ'ল, এতিয়া আকৌ তেওঁ লখিমপুৰলৈ আহিবলৈ চেষ্টা কৰি আছে। সেয়েহে আকৌ এতিয়া সিদিনাখন লখিমপুৰৰ যে কলা ধন মানে জালি নোট আৰু নকলখনৰ বেপাৰীৰ পৰা 30 লাখ টকা লোৱা শুনিলোঁ, লৈ পিনে হয়তো ওপৰ মহলত মেনেজ কৰিব, যাৰ কাৰণে তেওঁ আৰু ওপৰ মহলত মেনেজ কৰিলে হয়তো তেওঁ লখিমপুৰলৈ আকৌ আহিব পাৰিব। 7 বছৰ ধৰি তেওঁ খালে খানিত বহি পিনে খাই আছে, কিন্তু সেই যে জীৱাখন দীঘল হৈ গ'ল ন খাই খাই, গতিকে এতিয়া আৰু জীৱা চুটি কৰিব নোৱাৰে। এতিয়া য'ত বদলি হৈ গ'ল, বদলি হৈ পিনে হয়তো তাত খাব পৰা নাই, সেয়েহে লখিমপুৰৰ কথাবোৰ মনত পৰি আছে আৰু সেইকাৰণে আকৌ লখিমপুৰলৈ উৰা মাৰিব বিচাৰিছে, কিন্তু আহিব পৰা নাই, নাজানো আৰু। ওপৰ মহলাত মেনেজ কৰিব বুলি শুনিছোঁ, 30 লাখ টকা লৈছে, এতিয়া কোন কেতিয়া মেনেজ হয় সেইটো বাৰু নাজানো। আৰু চাগে অতি শীঘ্ৰেই লখিমপুৰলৈ আহিব ৰুণা নেওগে। আচলতে ৰুণা নেওগ কি ধৰণৰ, এতিয়া জন্মনিৰ মৃত্যুৰ কথাটো হয়তো সিদিনা নাজানো বুলি কৈছে, জন্মনি হত্যা কেনেকৈ হ'ল ৰুণা নেওগে নাজানো বুলি কৈছে, কেনেকৈ নাজানিব? মেইন খানি লখিমপুৰ আৰক্ষী চকীত তেখেতে বহি আছিলে ৰুণা নেওগ, আৰু ৰুণা নেওগে সেই তাৰে লখিমপুৰ এলেকাৰ গোটেই কথা জানে। সিদিনাখন আজগৰৰ মাতৃ এখন এজাহাৰ দিয়া বুলি শুনিছোঁ, আৰু সেই এজাহাৰৰ ভিত্তিতে হয়তো ৰুণা নেওগে লীনা দলে জনালে যে জন্মনিক এৰেষ্ট কৰিব লাগে বা জন্মনিক জেৰা কৰিব লাগে, আৰু সেই জেৰাৰ ভিত্তিতে হয়তো সিদিনাখনে জন্মনিৰ মৃত্যু হৈছিলে। হত্যা, দুৰ্ঘটনা বা কিবা এটা হৈছিল আৰু, কিন্তু আমি দুৰ্ঘটনা বুলি কেতিয়াও ভাবি ল'ব নোৱাৰোঁ। ভাবিলোঁ হয় যদিহে ট্ৰাক চালকজনৰ মুখেৰে কিবা এটা শুনিলোঁ হয়, কিন্তু আজিলৈকে একো নুশুনিলোঁ। ট্ৰাক চালকৰ মুখখনো বন্ধ কৰি থৈছে, আৰু যিজন প্ৰত্যক্ষকাৰী ওলাইছিলে তেওঁৰো এতিয়া বৰ্তমান মুখখন বন্ধ, তেওঁক নিৰুদ্দেশ কৰি ৰাখিছে, গুপ্তভাৱে ৰাখিছে। আৰু এতিয়া চাওক কেনেকৈ ভাবিম আমি সেইটো যে দুৰ্ঘটনা, যিহেতুকে জন্মনিৰ মাতৃ বাৰে বাৰে দাবী কৰি আছে যে সিদিনাখন লীনা দলে মাতি নিছিল আৰু আভাজ্যোতি আভাদাৰ লগত থকা বুলি তাইক কৈছিলে, সেয়েহে আমি ভাবোঁ যে এইটো পৰিকল্পিত হত্যাকাণ্ড, আৰু জন্মনিৰ মাতৃ যিটোকে বাৰে বাৰে কৈ আছে এইটো পৰিকল্পিত হত্যাকাণ্ড তেওঁ দাবী কৰি আহিছে, সেয়েহে এইটো সঁচাকৈ পৰিকল্পিত হত্যাকাণ্ডই আমি কেতিয়াও দুৰ্ঘটনা বুলি ভাবি ল'ব নোৱাৰোঁ, যিটোকে লগে লগে কোনো ধৰণে একশ্যন হোৱা নাই, একশ্যন লোৱা নাই। সেয়েহে এতিয়া অসমৰ ৰাইজে বিচাৰি আছে যে জন্মনিৰ হত্যাকাণ্ডৰ বা জন্মনিক ন্যায় লাগে, কেতিয়া ওলাব? এতিয়া আমাৰ মুখ্যমন্ত্ৰী মহোদয়েও কৈছে যে জন্মনি এতিয়া আমি CID দিছিলোঁ, CID পৰা CBI যাব, অতি শীঘ্ৰে যাব, 35-45 দিন সময় লাগে বুলি কৈছে। এতিয়া কেতিয়া হয় নাজানো, এতিয়াও সেই সময়খিনি আহি পোৱা নাই। আজি জন্মনিৰ মাতৃয়েতো এৰিয়ে দিছে, আস্থা নাইকিয়া হৈ গৈছে বুলি কৈছে, যিহেতুকে আৰক্ষী বিষয়াগৰাকীক ঢুকাইছে, মৃত্যু হওক বা এক্সিডেণ্ট হওক যিয়ে নহওক কিবা এটা ঘটিছে আৰু, কিন্তু কোনো এজন আৰক্ষী বিষয়া হওক বা বৰমূৰীসকল কোনো এজনে অহা নাই। কিয়? এতিয়া চাওক আমি দেখিছোঁ আনন্দ মিশ্ৰ ছাৰকো আজি মুখ বন্ধ কৰি দিলে,
দিশপুরৰ পৰা কৈ পঠাইছে যে আনন্দ মিশ্ৰ ছাৰক যে মুখখন বন্ধ হৈ থকা মিডিয়াৰ ঘৰ একো নকবা, কাৰণ তাত নকল মঞ্চন ধৰোঁতে ধৰোঁতে হয়তো আচল কথা পোহৰলৈ আহিব পাৰে যে নকলখনলৈ জড়িত কোন আছিলে আৰু হয়তো জন্মনি মৃত্যুৰ ৰহস্য হয়তো ফাদিল হ'ব পাৰে। সেই ভয়ত চাগে আজি আনন্দ মিশ্ৰ ছাৰৰ মানে মুখখন বন্ধ কৰি দিলে। তেনেহ'লে আজিৰ ভিডিঅ'টো ইয়াতে সামৰিম বুলি ভাবিছোঁ। যদি চাই ভাল পালে লাইক কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব। আজিলৈ বাই বাই।